পৰমাত্মাই লোৱা পৰীক্ষাৰ আপুনি সন্মুখীন হৈছেনে ভগৱানে বাৰু কেনেকৈ আপোনাৰ মোৰ পৰীক্ষা লয় জীৱনৰ প্ৰতিটো মুহূৰ্ততেই সৰু বৰ পৰীক্ষাৰ সন্মুখীন হৈছোঁ আপুনি মই কোনোবাজন কঠিন পৰীক্ষাৰ সন্মুখীন হৈছে কিন্তু পৰীক্ষা আমি সকলোৱেই দি আছোঁ যেতিয়াই আপোনাৰ মনত দৃঢ়তা আপোনাৰ মনত প্ৰবল আত্মবিশ্বাস জাগি উঠিব তেতিয়াই আপুনি পৰীক্ষাত বহিব লাগিব আপুনি যদি ফলাফল বিচাৰিছে তেন্তে আপুনি পৰীক্ষাত অৱতীৰ্ণ হ'বই লাগিব কাৰণ পৰমাত্মাই আপোনাক চাব যিটো কামৰ বাবেই যিটো ইপ্ছিত লক্ষ্যৰ বাবে আগুৱাইছে সেই লক্ষ্যত উপনীত হোৱাৰ যোগ্যতা আপোনাৰ আছেনে নাই শিক্ষামূলক পৰীক্ষাৰ নিৰ্দিষ্ট দিন থাকে কিন্তু পৰমাত্মাই লোৱা পৰীক্ষাৰ আপুনি কিছু লক্ষণ দেখা পাব সংকেত দেখা পাব এনে কিছু সংকেত আছে যি সংকেতৰ জৰিয়তে আপুনি জানিব পাৰিব আপোনাক পৰমাত্মাই পৰীক্ষা লৈছে আপুনি মুখামুখি হৈ সেই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ চেষ্টা কৰিব লাগিব সেইবাবে আজি আমি এই ভিডিঅ'টোত পৰমাত্মাই কিদৰে পৰীক্ষা লয় আৰু সেই পৰীক্ষাৰ কথা আপুনি কেনেকৈ জানিব সেই সন্দৰ্ভত আমি কেইটামান সংকেতৰ বিষয়ে আলোচনা কৰিম দীঘল অধ্যয়ন কৰাৰ পিছত আপুনি পৰীক্ষা লৈ যাব তেতিয়া সাজু হয় যেতিয়া পৰীক্ষাৰ দিন ঘোষণা হয় সেই পৰীক্ষাত ভালকৈ উত্তীৰ্ণ হ'বলৈ আপুনি আপ্ৰাণ চেষ্টা কৰে ময়ো কৰোঁ সকলোৱেই কৰে কিন্তু পৰীক্ষা কেৱল শিক্ষা জীৱনতেই থাকেনে জীৱনৰ প্ৰতিটো মুহূৰ্তই আচলতে একো একোটা পৰীক্ষা জীৱনত কিবা এক পাবলৈ হ'লে আপুনি পৰীক্ষা দিবই লাগিব পৰীক্ষা অবিহনে আপুনি ৰিজাল্ট নাপায় আৰু সেইবাবে ৰিজাল্ট পাবলৈ আপুনি পৰীক্ষা দিবই লাগিব জীৱনত কিছুমানৰ বহুত বেছি দুখ যন্ত্ৰণা পীড়া হয় কোনোবাই বহুত বেছি চেষ্টা কৰিও সফল হ'ব নোৱাৰে সেইবোৰ জীৱনৰ একো একোটা কঠিন পৰীক্ষা এনেকুৱা কঠিন পৰীক্ষাৰ আপুনি কেতিয়া সন্মুখীন হ'ব লাগিব তাৰ থাকে সংকেত আপুনি জানিব পাৰিব ভগৱানে কেতিয়া আপোনাৰ কঠিন পৰীক্ষা ল'ব চাওক যেতিয়া আপুনি এটা লক্ষ্যৰ দিশে আগবাঢ়িব আপুনি পৰীক্ষাৰ সন্মুখীন নিশ্চয় হ'ব কিন্তু যেতিয়া পৰীক্ষা চলি থাকে তেতিয়া কি হয় আচলতে মানুহে একেবাৰে গমেই নাপায় যে পৰমাত্মাই তেওঁলোকৰ পৰীক্ষা লৈ আছে পৰমাত্মাই লোৱা পৰীক্ষাৰ কোনো দিন ঠিক হৈ নাথাকে অৱশ্যে আপুনি এই পৰীক্ষাৰ কিছু সংকেত পাব পাৰে আহক এই সংকেতবোৰৰ বিষয়ে আলোচনা কৰোঁ যদি আপুনি ভাবি লৈছে আপোনাৰ সহ্য কৰাৰ শক্তি আহি গৈছে আপুনি যিকোনো বিষয়তে ধৈৰ্য ধৰি তেতিয়াহ'লে জানিব আপোনাৰ পৰীক্ষাও আৰম্ভ হৈছে যেতিয়াই আপুনি ভাবিব মোৰ মানৱীয় গুণ আছে মৰম চেনেহ আছে আৰু নিজকে যেতিয়া দয়ালু ভাৱাপন্ন বুলি ভাবিবলৈ ধৰিব তেতিয়াই আপোনাৰ পৰীক্ষা হ'ব যেতিয়াই ভগৱানে ভাবিব ইয়াৰ দেখোন ধৈৰ্য আছে তেতিয়াই পৰীক্ষাৰ সন্মুখীন হ'ব ভগৱানে চাই সঁচাকৈয়ে ই কোৱাৰ দৰে ইয়াৰ সিখিনি ধৈৰ্য্য আছেনে যিটো লক্ষ্যৰ দিশে ই যাব বিচাৰিছে সেইটো লক্ষ্যত উপনীত হোৱাৰ ইয়াৰ যোগ্যতা আছেনে আপুনিও এনে পৰীক্ষাৰ সন্মুখীন হৈছেনে আজি ভাবি চাওকচোন ভাবকচোন নিজৰ এই অন্তৰখন একেবাৰেই ঠাণ্ডা হৈ পৰিব ভিডিঅ'টো শেষলৈকে চাব আজি বহু প্ৰশ্নৰ আপুনি উত্তৰ পাব কি হয় যেতিয়া পৰীক্ষা আৰম্ভ হয় সমস্যাৰ সৃষ্টি হয় এলেহুৱা ভাগৰ ভাৱ এটাৰ সৃষ্টি হয় যি সাধনাত আপুনি ব্ৰতি আছে যি আধ্যাত্মিক নিয়ম আপুনি পালন কৰি আছে সেই কামৰ প্ৰতি আপোনাৰ অনীশা এলাহ লগা আৰম্ভ হ'ব কেইদিনমান সাধনা কৰিব কেইদিনমান সেৱা কৰিব মনটো মেডিটেশ্যনত লগাব তাৰ কেইদিনমান পিছতেই আকৌ বিৰক্তি এলাহভাৱে তাৰ সৃষ্টি হ'ব মনটোৱে ভাবিবলৈ আৰম্ভ কৰিব বহুত কৰিলোঁ বহুত হ'ল সদায় দেখোন কৰিয়েই থাকোঁ কিন্তু লাভ হৈছে ইত্যাদি ইত্যাদি মনটো লাহে লাহে ভগৱানৰ আৰাধনাৰ পৰা আঁতৰি আহিব চেষ্টা কৰিও আপুনি মনটো লগাব নোৱাৰে এই পৰীক্ষা ইচ্ছা শক্তি চাবলৈ কৰা হয় আপুনি এলেহুৱা হৈ বহি যাব নে যি কাম কৰি আছে একাগ্ৰতাৰে নিৰন্তৰভাৱে কৰি যাব সেইটো প্ৰথমেই চোৱা হয় শিক্ষামূলক পৰীক্ষাৰ দৰে ইয়াতো পৰীক্ষা চলে এই পৰীক্ষা বহুত বেছি কঠিন হয় পৰীক্ষা নহ'লে জানিব কেনেকৈ আপোনাৰ ভিতৰত কিমান কি গুণ সোমাই আছে আপোনাক জানিবলৈ আপোনাৰতো পৰীক্ষা হ'বই আপোনাৰ গুণ বেলেগৰ সন্মুখলৈ অনাৰ বাবে পৰম আত্মাৰ দ্বাৰা পৰীক্ষা লোৱা হয় আপোনাৰ শক্তি আপোনাৰ লক্ষ্য দৃষ্টিভংগীৰ পৰীক্ষা লোৱা হয় ভগৱানে চাই সৰু সৰু কথাত আপুনি ভয় খায় নেকি সৰু সৰু কথাত আপুনি থমকি ৰয় নেকি আপোনাৰ লগতো এনে পৰীক্ষা হৈছে নেকি কমেণ্ট কৰি জনাবচোন ইয়াৰ পিছত আহিল আপোনাৰ নিয়মৰ পৰীক্ষা আপুনিও কয় চাগে মই ষোল্ল দিনৰ ব্ৰত আছোঁ পাঁচদিনৰ উপবাসত আছো সোমবাৰে মই উপবাসে থাকোঁ কইনে নকয় পুৱা পাঁচ কিলোমিটাৰ খোজ কঢ়াটো মোৰ নিয়ম হৈছে কইনে যেতিয়াই আপোনাৰ এই ধাৰণা আহিব জানিব পৰীক্ষা উচিৰেই হ'ব নিয়ম আপুনি কিমান পাৰফেক্টলি কৰিব পাৰে তাৰ পৰীক্ষা হ'ব সোমবাৰে ব্ৰত ৰাখিম বুলি যদি ভাবিছে বাধাৰ সন্মুখীন হৈ যাব পাৰে কোনোবাই ষোল্লতালৈকে ব্ৰতৰ টাৰ্গেট লয় কিন্তু চাবচোন সেই নিয়ম সম্পূৰ্ণ কৰালৈ তেওঁ কিমান পৰীক্ষাৰ সন্মুখীন হ'ব লগা হয় পুৱা ব্ৰহ্ম মুহূৰ্তত বিচনা এৰি মেডিটেশ্যন কৰিম বুলি আগদিনাই পৰিকল্পনা কৰাজনেও বিচনা এৰা সময়ত পৰীক্ষা দিব লগা হয় ইয়াৰ পিছত আহিল সম্পৰ্কৰ পৰীক্ষা আপোনাৰ মা দেউতা বন্ধু প্ৰতিপত্নী ভাল পোৱাজন ওচৰ সম্বন্ধীয়জন চুবুৰীয়া আদিক মাধ্যম হিচাপে বনাই আপোনাক ভুল ৰাস্তাৰে নিয়াৰ প্ৰয়াস চলে সম্পৰ্কই সমস্যাত দুখ দিয়া আৰম্ভ কৰে যি সম্পৰ্কই আপোনাক সমস্যা দিয়া আৰম্ভ কৰিব আপোনাক বাৰে বাৰে ক'ব কি ৰাস্তাত গৈ আছা কি কৰিছা কি মূৰ্খৰ দৰে কাম কৰিছা কি মূৰ্খৰ দৰে কথা কৈছা চব তেনেকৈয়ে চলি আছে কিহৰ সাধনাহে কিহৰ মেডিটেশ্যন বিন্দাজ খোৱা বিন্দাজ থকা যেতিয়া সময় আহিব তেতিয়া দেখা যাব মানুহৰ মুখৰ পৰা কিছুমান কথা উলিয়াই আপোনাৰ পৰীক্ষা লোৱা হয় সেয়া কোনো মানুহে আপোনাক কৈ থকা নাই সাৱধান আপোনাৰ পৰীক্ষা হৈ আছে যাক আপুনি বহুত বেছি বিশ্বাস কৰিব তেৱেই আপোনাক ক'ব কেতিয়াবা পিতৃ মাতৃৰ ক্ষেত্ৰতো ধৰ্ম সংকটে পৰিবলগীয়া হয় মই কিন্তু পিতৃ মাতৃ বন্ধু সকলোৰে কথা বেয়া বুলি কোৱা নাই মই কি ক'ব বিচাৰিছোঁ আপুনি নিশ্চয় বুজি পাইছে পৰামৰ্শ আৰু পৰীক্ষা বেলেগ বেলেগ কেতিয়াবা মা দেউতাৰ ক্ষেত্ৰতো ধৰ্ম সংকট আহি যায় মা দেউতাই মানা কৰিছে কাৰ কথা শুনিম মা দেউতাৰ কথা শুনিম নে মই যিটো সংকল্প লৈছোঁ সেইটো শুনিম ধৰ্ম সংকট আহি যায় কেতিয়াবা বহুত মৰমেৰে আপোচ কৰি সকলোকে বুজাই মজবুত সংকল্প শক্তিৰ পৰিচয় দিব লগা হয় চাওক আপোনাৰ সকলো কথা ঠিক আছে আপোনাৰ কথা মই সন্মান সহকাৰে লৈছোঁ কিন্তু চাওক এইটো কামৰ বাবেই মই সংকল্প লৈছোঁ এই কামটো মই কৰিবই লাগিব দুবাৰ তিনিবাৰ দহ বাৰ পৰ্যন্ত আপোনাক বিপথে পৰিচালিত কৰাৰ চেষ্টা চলিব কিন্তু আপুনি যদি সংকল্প স্থিৰ কৰি মজবুত কৰি ৰাখিছে তেতিয়া এইবোৰ সকলো পিছ পৰি ৰ'ব সেইবাবে সংকল্প যেতিয়া লয় এনেকৈ ল'ব যাতে হাজাৰ কঠিন পৰীক্ষা হওক আপোনাক বিচলিত কৰিব নোৱাৰে আপোনাৰো যদি পৰীক্ষা হৈছে কমেণ্ট কৰি নিশ্চয় জনাব ইয়াৰ পিছত আহিল ভয় ভাৱ যেতিয়া আপুনি কিবা এক কামত সাধনাত ব্ৰতি থাকে তেতিয়া কেতিয়াবা এনেকুৱা পৰিৱেশ আহি যায় ভয় লাগে ভয় লগাই দিয়া হয় মাইণ্ডত নিগেটিভ ভাৱ এটা সোমাই দিয়া হয় মাইণ্ডটো ডাইভাৰ্ট হৈ যায় ভয় ভাৱ এটা আহি যায় কিন্তু এটা কথা মনত ৰাখিব পৰীক্ষা জীৱনৰ এটা অংশ প্ৰতি মুহূৰ্ততে আপুনি মই পৰীক্ষা দিব লগা হয় সেইবাবে এইবোৰ নিগেটিভ কথা বতৰাৰ পৰা সদায় বাচি থাকি মনটোক সদায় লক্ষ্যৰ ফালে স্থিৰ কৰিব পাৰিব লাগিব যেতিয়াই আপুনি শান্তিৰে উশাহ লৈ বহিব তেতিয়াই আপোনাৰ পৰীক্ষা আৰম্ভ হ'ব কোনেও নাজানে কেতিয়া কি ৰূপত আহি ভগৱানে আপোনাৰ মোৰ পৰীক্ষা ল'ব সেইবাবে সদায় সাৱধান হৈ থাকিব নিজকে বুজাই ল'ব যিকোনো সময়তে পৰীক্ষা হৈ যাব পাৰে চাৰি নম্বৰটো হ'ল বিশ্বাসৰ পৰীক্ষা এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ আপোনাক বিপৰীত এক পৰিস্থিতিৰ মুখামুখি কৰাই দিয়া হয় চোৱা হয় আপুনি বিশ্বাসৰ যোগ্য হয়নে নহয় আপোনাৰ ভগৱানৰ প্ৰতি কিমান বিশ্বাস আছে সেয়া চোৱা হয় কেৱল ভাল সময়তে ভগৱানৰ প্ৰতি আপোনাৰ আস্থা থাকে নে নে বেয়া সময়তো আপুনি পৰমাত্মাক পাহৰি নাযায় তাৰ পৰীক্ষা হয় কেতিয়াবা এনেকুৱা হয় আপুনি কৃষ্ণক পূজা অৰ্চনা কৰে কিন্তু আপোনাৰ বহুত বেছি দুখ হ'ল কোনোবাই আপোনাক ক'লে শিৱ পূজা কৰা শিৱ সোনকালেই তুষ্ট হয় সেই কথা বিশ্বাস কৰি দুখৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি কৃষ্ণক বাদ দি শিৱৰ আৰাধনা আৰম্ভ কৰি দিলে আপোনাৰ মনত ভ্ৰম এটা সুমুৱাই দিয়া হ'ল আপুনি যে দুখত আছিল সেয়া আছিল আপোনাৰ এক পৰীক্ষা কিন্তু সেই পৰীক্ষা আধাতে এৰি আপুনি মুহূৰ্ততে ভগৱান সলাই দিলে মই এইটো কোৱা নাই আপুনি শিৱক আৰাধনা নকৰিব মই এইটো কৈছোঁ পৰমাত্মাই লোৱা পৰীক্ষা আধাতে এৰি আপোনাৰ মনত যি ভ্ৰমৰ সৃষ্টি হ'ল সেইখিনিৰ পৰা আপুনি বাচি থাকিব লাগিব সহজ এটা পথ বাছি লোৱাৰ আমাৰ যি প্ৰৱণতা সেয়া জয় কৰিব পাৰিব লাগিব ভগৱানৰ আৰাধনা এৰি বেজ জ্ঞানী কৰিবলৈ আপোনাৰ মনত যি ভ্ৰম সোমুৱাই দিয়া হ'ল সেইখিনিৰ পৰা বাচিব লাগিব এটা কথা মনত ৰাখিব আপুনি যেতিয়া সাধনাত ব্ৰতী হ'ব কিবা চমৎকাৰী শক্তি পাম বুলি সেই সাধনা নকৰিব অন্তৰাত্মাক জাগ্ৰত কৰিবলৈহে আপুনি সাধনা কৰক কাৰো লগত আমাৰ প্ৰতিযোগিতা নাই আমাৰ নিজৰ মাজতে সেই প্ৰতিযোগিতা আছে আমাৰ মাজত থকা ঋণাত্মক দিশবোৰৰ সৈতেই আমাৰ কম্পিটিশ্যন নিজৰ বিশ্বাস সদায় অটুট ৰাখিব বিশ্বাসখিনি দুৰ্বল হ'বলৈ নিদিব নিজৰ ওপৰত বিশ্বাস ৰাখিব বেলেগ বেলেগ ধৰণেৰে পৰীক্ষা হ'ব পৰমাত্মাই কি কি ৰূপত কোন কোন সময়ত পৰীক্ষা ল'ব কোনেও নাজানে প্ৰেমৰ পৰীক্ষা হ'ব পাৰে বিশ্বাসৰ হ'ব পাৰে পঢ়া শুনাৰ ওপৰত পৰীক্ষা হ'ব পাৰে ব্যৱসায়ৰ ক্ষেত্ৰত পৰীক্ষা হ'ব পাৰে বিভিন্ন ধৰণৰ পৰীক্ষা হ'ব পাৰে এনেকুৱা পৰিস্থিতি আহিব পাৰে যেন পৰমাত্মাৰ ওপৰতে আপোনাৰ বিশ্বাস নোহোৱা হৈ যাব নিজৰ প্ৰতি থকা বিশ্বাস উঠি যাব কিন্তু পৰিস্থিতি যেনেকুৱাই নহওক নিজৰ প্ৰতি থকা বিশ্বাস আপুনি অটুট ৰাখিব পাৰিব লাগিব নিজৰ ওপৰত বিশ্বাস থাকিলেহে আপুনি পৰমাত্মাৰ প্ৰতি আস্থা ৰাখিব পাৰিব সেইবাবেই পৰমাত্মাই যেতিয়া যি ৰূপতে আপোনাৰ পৰীক্ষা লয় আপুনি পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ অহৰহ চেষ্টা কৰি যাব আৰু সেই চেষ্টাই আপোনাক সেই পৰীক্ষাত উত্তীৰ্ণ কৰাই আপোনাৰ লক্ষ্যপ্ৰাপ্তিত সহায় কৰিব ভিডিঅ'টো যদি ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ